নমস্কাৰ, মই নৱজিতে। আজি মই নিজৰ ৰিজাল্ট দিবলৈ ওলাইছোঁ, কাৰণ প্ৰত্যেকেই যিহেতু সুধি আছিলে যে নৱজিতৰ ৰিজাল্ট কি হৈছে কি নাই হোৱা, আমি ইমান টাইম খবৰ লাভ কৰা নাই, তেওঁ পাছ কৰিছে নে ফেইল কৰিছে। গতিকে মই আজি মই নিজৰ ৰিজাল্ট দিবলৈ ওলাইছোঁ, কাৰণ প্ৰত্যেকৰে এটা সপোন থাকে টেট পৰীক্ষা দিয়াসকলৰ, তেওঁলোকৰ ৰিজাল্ট কেনেকৈ ভাল হয় সেইটো সকলোৱে চিন্তা কৰে, তাৰ কাৰণে যথেষ্ট কষ্ট কৰে। গতিকে ময়ো কষ্ট কৰিছিলোঁ, যথেষ্ট কষ্ট কৰি পঢ়িছিলোঁ। আজি মই আপোনালোক কেইবাৰ টেট দিছিলোঁ, মোৰ ঘৰ ক'ত কি কথা সকলো তথ্য আজি দিবলৈ চেষ্টা কৰিম। মোৰ ঘৰ হ'ল লখিমপুৰত, আৰু মই টেট প্ৰথমে দিছিলোঁ 2011 চনত, তেতিয়া প্ৰথম টেট হৈছিলে, আৰু সেই টেটত প্ৰথমবাৰৰ কাৰণে বহিছিলোঁ। মোৰ ঘৰৰ পৰা অলপ জোৰ দিছিলে টেট পৰীক্ষা দিবৰ কাৰণে, তেতিয়া মই দিবলৈ একেবাৰে বিচৰা নাছিলোঁ। যি সময়ত নেকি মই পঢ়ি আছিলোঁ, তেতিয়া মোৰ এটা সপোন আছিলে যে মই টেট পাছ কৰি চাকৰি কৰিম বুলিও ভবা নাছিলোঁ সেই সময়ছোৱাত, কাৰণ তেতিয়া মই ভবা নাছিলোঁ। হাই ছেকেণ্ডেৰী পাছ কৰিছিলোঁ, হাই ছেকেণ্ডেৰী পাছ কৰি ডিগ্ৰীত ফাৰ্ষ্ট ইয়েৰত গৈছিলোঁ মই, ফাৰ্ষ্ট ইয়েৰ যোৱাৰ পিছত যে টেট অনুষ্ঠিত হৈছিলে, গতিকে তেতিয়া মই যে বি এছ চিটো পাছ কৰি লোৱাৰ পিছতে মই টেট পৰীক্ষাত বহিম বুলি ভাবিছিলোঁ। কিন্তু তেতিয়াই যে টেটটো ওলাই গ'ল, আৰু তেতিয়া মই কোনো নপঢ়াকৈয়ে মই টেট পৰীক্ষাত বহিছিলোঁ, আৰু সেইবাৰ মই কি কৰিলোঁ, টেটত বেয়া কৰিলোঁ। ঘৰত একো কোৱা নাছিলে, কাৰণ প্ৰথমবাৰ কাৰণে টেট দিছিলোঁ, যিহেতু মোৰ সময় আছিল তেতিয়া, বি এছ চি পাছ কৰাই নাছিলোঁ। বি এছ চি পাছ নকৰাকৈ যে টেট দিয়াটো ইমান ভালো নহয়, যিহেতু পাছ কৰি ল'লে ভাল আৰু, যদি বি এছ চিটো পঢ়া আধৰা হ'ব। গতিকে মই টেট পৰীক্ষা তেতিয়া দিছিলোঁ, যদিও ইমান ভাল ধৰণে দিয়া নাছিলোঁ। পুনৰ 2019 চনত মই টেট দিবলৈ সক্ষম হওঁ। টেট দিয়ে যিহেতু পুনৰ সেইবাৰ ৰিজাল্ট বেয়া হৈ যায়, যথেষ্ট ভাগি পৰিছিলোঁ। 2021 চনত পুনৰ টেট দিলোঁ, আৰু সেই টেটত যথেষ্ট মোৰ ভাল হৈছিলে। 2021 চনৰ টেটটো মোৰ যথেষ্ট ভাল হৈছিলে, কাৰণে মোৰ নিজৰ ওপৰত বিশ্বাস আছিল যে মই পাছ কৰিম। মই 100% বিশ্বাসত মই টেট দিছিলোঁ, যে মই ভাবিছিলোঁ যে 95 পাম বুলি ভাবিছিলোঁ এল বিখনত, আৰু ই বিখনত ভাবিছিলোঁ মই 90-88 নম্বৰ পাম বুলি ভাবিছিলোঁ। আপোনালোকে জানে যে এল বিত পালোঁ মই 72 আৰু ইউ পিত পালোঁ 78। যেতিয়া মই ৰিজাল্ট লাভ কৰিলোঁ, ভবা নাছিলোঁ যে এনেকুৱা এটা ৰিজাল্ট মই লাভ কৰিম বুলি, কেতিয়াও ভবা নাছিলোঁ। সেইকাৰণে ভাবিলোঁ যে ৰিজাল্টটো পুনৰ ৰিচেক যদি কৰা যায় বা ৰিএভেলেশ্যন যদি কৰা যায় বা ৰি এক্সামিন যদি কৰা যায়, তেতিয়াহ'লে কিন্তু মই নিশ্চয় পাছ কৰিম। সেই আশা লৈ মই যিহেতু ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যে ৰি এক্সামিন হ'ব লাগে, যথেষ্ট প্ৰাৰ্থী এই ক্ষেত্ৰত সহযোগ কৰিছিলে যে ৰি এক্সামিন হ'ব লাগে, আৰু সেইকাৰণে মই যথেষ্ট কষ্ট কৰিছিলোঁ যে ৰি এক্সামিন হোৱাটো বিচাৰিছিলোঁ, আৰু সেইকাৰণে মই প্ৰতি মুহূৰ্ততে মাত মাতি আহিছিলোঁ ৰি এক্সামিন হ'ব লাগে বা ৰিএভেলেশ্যন হ'ব লাগে। তেতিয়া যিসকল প্ৰাৰ্থীয়ে মোক সহযোগ কৰিছিল, তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ সেই প্ৰাৰ্থীসকল যদি সেই সময়ছোৱাত যদিহে সহযোগ নকৰা হ'লে আজি ইমান প্ৰাৰ্থী পাছ নকৰিলেহেঁতেন, কাৰণ তেওঁলোকে যিহেতু কষ্ট কৰিছিলে ৰি এক্সামিনৰ ক্ষেত্ৰত যদি জোৰ দিছিলে বা ৰিএভেলেশ্যনৰ ক্ষেত্ৰত যদি জোৰ দিছিলে, গতিকে সেইকাৰণে তেওঁলোকে আজি সেই ৰিজাল্ট লাভ কৰিবলৈ সক্ষম হ'ল, বহু প্ৰাৰ্থী উত্তীৰ্ণ হ'ল, আৰু তেওঁলোকে এজন সুশিক্ষক হৈ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ জীৱনটো পোহৰাই তুলিব। মই সেইসকল টেট উত্তীৰ্ণ প্ৰাৰ্থীক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কাৰণ যিসকল এইবাৰ 2021 চনত টেটত উত্তীৰ্ণ হৈছে ৰিএভেলেশ্যনৰ পিছত, তেওঁলোকক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কাৰণ এনেকুৱা এটা দিন তেওঁলোকৰ জীৱনলৈ আহিব বুলি হয়তো তেওঁলোকেও ভবা নাছিলে, ময়ো ভবা নাছিলোঁ, কাৰণ ৰিএভেলেশ্যন হোৱাটো এইবাৰ প্ৰথম হৈছে। কাৰণ এইবাৰ প্ৰথম হোৱাৰ কাৰণেই মই ভাবি লৈছোঁ যে কপালতে আছিল বুলি ভাবি ল'ম, কাৰণ তেওঁলোকৰ চাকৰি এটা পাবলগীয়া আছিলে, গতিকে তেওঁলোকে পাব চাকৰি, বহুতেই পাব। এই ক্ষেত্ৰত মই তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তেওঁলোকৰ জীৱনটো সুখৰ হওক সেইটোৱে মই কামনা কৰিছোঁ, কাৰণ তেওঁলোকে এজন শিক্ষক হোৱাটো মই সদায় বিচাৰিম। মই সদায় সত্যপথত থাকোঁ আৰু সত্যপথত মই মাত মাতি যাওঁ, এইকাৰণে মাত মাতোঁ যাতে তেওঁলোকে ন্যায় পায়, আৰু এই সত্যপথত যোৱাৰ কাৰণে আজি মই ছাকচেছ হৈছোঁ। ছাকচেছ হৈছোঁ অকল আপোনালোকৰ কাৰণেই, কিন্তু মই ৰিজাল্ট মোৰ ভাল হোৱা নাই, কিন্তু এই ক্ষেত্ৰত মই আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যে মোৰ ৰিজাল্টৰ কাৰণে যিহেতু সকলোৱে যিহেতু আশাৰে বাট চাই আছিলে, গতিকে এই ৰিজাল্ট মোৰ ভাল হোৱা নাই। মই ইউ পিত যিহেতু পাব লাগে আপোনাৰ 5 নম্বৰ পাব লাগে, কিন্তু ইউ পিত লাভ কৰিলোঁ মই মাত্ৰ 1 নম্বৰ এটা মোৰ যোগ হৈছে, আপোনাৰ স্ক্ৰীণত দেখি আছে দুইখন, 1 নম্বৰ এটা মই লাভ কৰিছোঁ। আগতে 78 আছিলে, 79 পালোঁ, আৰু এল পিটো ঠিক তেনেকৈ মাত্ৰ তাত পাইছোঁ 4 নম্বৰ এটা যোগ হৈছে, আগতে আছিলে 72, এতিয়া আহিলে 76। গতিকে মোৰ দুইটাতে এইবাৰ মোৰ পুনৰবাৰ বেয়া হৈছে ৰিভাৰ্চনৰ পিছত, যথেষ্ট মই ভাগি পৰিছিলোঁ এই ক্ষেত্ৰত। আজি মই ভিডিঅ' প্ৰস্তুত নকৰিম বুলি ভাবিছিলোঁ, কাৰণ বহুতেই মোক এই ক্ষেত্ৰত কৰি সুধি আছিলে যে ৰিজাল্ট কেনেকুৱা হৈছে, নৱজিত দা আপোনাৰ কি হ'ল কি নাই হোৱা, আমাক কিয় জনোৱা নাই। গতিকে মই সেইসকল প্ৰাৰ্থীক জনাব বিচাৰিছোঁ যে মই যিহেতু মোক কৈছিলোঁ যে মই ভিডিঅ' জনাম বুলি কথাখিনি কৈছিলোঁ, গতিকে মই এই ভিডিঅ' যোগেদি জনাই থ'ব বিচাৰিছোঁ যে মোৰ ৰিজাল্ট বেয়া হৈছে। মোৰ ৰিজাল্ট বেয়া হ'ব পাৰে, কিন্তু আপোনালোকৰ ৰিজাল্ট যে ভাল হৈছে মই যথেষ্ট সুখী হৈছোঁ, কাৰণ মই সেইটোৱে বিচাৰিছোঁ, সদায় মই আনৰটো ভাল হোৱাটো বিচাৰোঁ, আজিও মই আনৰ ভাল হোৱাটো বিচাৰোঁ, প্ৰত্যেকৰে ভাল হওক মই সেইটোৱে কামনা কৰোঁ। মই ভবামতে হয়তো মোৰ নম্বৰ লাভ নকৰিব পাৰোঁ, কিন্তু আপোনালোকে যে ভবামতে নম্বৰ লাভ কৰিছে, এইটো এটা ডাঙৰ কথা মানে আজিৰ তাৰিখত।
মই সেইটোৱে সদায় বিচাৰি ফুৰিছিলোঁ যে মই নেপালোঁ, মই ঘৰতো কৈছিলোঁ যে মই নেপালোঁ মাস্ক, কিন্তু মই যিসকল প্ৰাৰ্থীৰ কাৰণে লাগি আছোঁ তেওঁলোকে পাওক, মই সেইটোৱে বিচাৰিছিলোঁ আৰু তেওঁলোকে লাভ কৰিলে। সেইকাৰণে মই যথেষ্ট সুখীও হৈছোঁ এই ক্ষেত্ৰত, কিন্তু মই দুখো অনুভৱ কৰিছোঁ। মোৰ ৰিজাল্টটো যদি ভাল হোৱা হ'লে মই আৰু সুখী হ'লোহেঁতেন। এই ক্ষেত্ৰত মই আপোনালোকক কি বুলি ক'ম আৰু, মই নিজেই এই ক্ষেত্ৰত যথেষ্ট দুখত ভাগি পৰিছিলোঁ। সেইকাৰণে মই বহুতৰে ফোন ধৰাও নাছিলোঁ আৰু তেনেকৈয়ে ফোন মানে ধৰিবলৈ সময় পোৱা নাছিলোঁ। বহুতে ফোন কৰিছিলে আৰু মই তেওঁলোকৰ খবৰসমূহ লৈছিলোঁ, হাঁহি মাতিয়ে লৈছোঁ, কাৰণ তেওঁলোকো যাতে ভাগি নপৰে, কাৰণ তেওঁলোকৰ বেয়া হৈছিলে যদিও মই সেই ক্ষেত্ৰত সাহস দিছিলোঁ যাতে তেওঁলোকেও ভাল হওক, সেইটোৱে কামনা কৰিছিলোঁ। আজি বহু প্ৰাৰ্থীয়ে ৰিজাল্ট বেয়া কৰিছে ৰিভাৰ্ছ নাৰ পিছতো, তেওঁলোকক মই জনাব বিচাৰিছোঁ যে দুখ নকৰিব, কাৰণ আপোনাৰ দৰে ময়ো আজি দুখ কৰিছোঁ, আজি দুখ কৰিছোঁ হয়তো এদিন আমাৰ সুখ আহিব। এনেকৈয়ে আমি নাথাকোঁ, আমি এদিন নিশ্চয় এই ন্যায় পাম। আপোনালোকে মনৰ টেটত বহিব, 2022 চনত টেট অনুষ্ঠিত হ'ব বুলি কৈছে, গতিকে 2022 চনত যেতিয়াই টেট অনুষ্ঠিত হয় আপোনালোকে যথেষ্ট কষ্ট কৰক, এতিয়াৰ পৰা কষ্ট কৰিলে আপোনালোকে নিশ্চয় সেই ভাল ফল লাভ কৰিব। গতিকে ময়ো সেই ক্ষেত্ৰত চেষ্টা চলাম, অকল যে মই টেটতে জড়িত থাকিম এইটো নহয়, বেলেগ বেলেগ বিভাগত দিবলৈ চেষ্টা কৰিম। মই আজি যিহেতু যিখিনি মই চাইছোঁ চিন্তা কৰি যে আমি এই ক্ষেত্ৰত ন্যায় নাপালোঁ, গতিকে ন্যায় নাপালেও তথাপিও কিন্তু কিছুসংখ্যক প্ৰাৰ্থী ন্যায় পাইছে। যিসকল প্ৰাৰ্থীয়ে যথেষ্ট কষ্ট কৰিছিলে এই ক্ষেত্ৰত ৰিভাৰ্ছেশ্যন হ'ব লাগে, তেওঁলোকৰ 2-1 নম্বৰ কাৰণে যিসকলে এইবাৰ টেটত উত্তীৰ্ণ হৈছে, কিছুমানে 4 নম্বৰ 5 নম্বৰ, কিছুমানে 7 নম্বৰ পৰ্যন্ত বা কিছুমানে 8 নম্বৰ পৰ্যন্তও লাভ কৰিছে মই শুনিছোঁহে, কিন্তু কিমানটো সত্য নাজানো, তেওঁলোকে পাইছে বুলি জানিছোঁ। গতিকে তেওঁলোক উত্তীৰ্ণ হৈছে, মই তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই এই ক্ষেত্ৰত জনাইছিলোঁ যে টেট উত্তীৰ্ণ অনুত্তীৰ্ণ সকলোৱে নম্বৰ লাভ কৰিব, গতিকে সকলোৱে যিটো নম্বৰ লাভ কৰিছে তেওঁলোকে ন্যায় পাইছে, কাৰণ ন্যায় পোৱাটো আমি সকলোৱে বিচাৰিছিলোঁ। যিসকলে এই ক্ষেত্ৰত ন্যায় পোৱা নাই, গতিকে তেওঁলোকক মই জনাই থ'ব বিচাৰিছোঁ যে যিসকল টেটত উত্তীৰ্ণ হৈছে তেওঁলোকৰ পক্ষত আপোনালোকে থিয় হৈ তেওঁলোকৰ ভৱিষ্যতৰ কথা চিন্তা কৰি যাতে এইসকল প্ৰাৰ্থীক যাতে বাধাৰ সৃষ্টি নকৰে মই তাৰে কামনা কৰিছোঁ, কাৰণ তেওঁলোকেও এটা আশা লৈ যিটো আছে, প্ৰত্যেকে এটা সপোন লৈ যিটো পৰীক্ষাসমূহ দিয়ে, তেওঁলোকেও চাকৰি পাবলৈ মই বিচাৰোঁ। আজি মই নাই পোৱা, আপুনি বেয়া কৰিছে, ময়ে বেয়া কৰিছোঁ, এনেকেই যদি আমি আকৌ পাছ হোৱাৰ ক্ষেত্ৰত যদি আমি চেষ্টা চলাই থাকোঁ তেতিয়াহ'লে আমি কোনোদিন একো কৰিব নোৱাৰিম, কাৰণ আমাৰ উদ্দেশ্য সেইটোৱে নহয় যে আমি পুনৰবাৰ ধৰ্ণা কাৰ্যসূচী ল'ম, পুনৰবাৰ আমি ৰিভাৰ্ছেশ্যনৰ কাৰণে মাত মাতিম, এনেকুৱা নহয়। এইটো কৰিলে বহুত বেয়া দেখিব, কাৰণ প্ৰত্যেকেই যিটো এটা সপোন লৈ যিটো জীয়াই আছে, বহুতৰে বয়স ইতিমধ্যে পাৰ হওঁ হওঁ হৈ আছে, তেওঁলোকে চাকৰি পাতো সকলোৱে বিচাৰে, গতিকে সেইসকল প্ৰাৰ্থীৰ হৈ আপোনালোকে থিয় হ'ব লাগিব। যিসকলে বেয়া কৰিছে তেওঁলোকে দুখ কৰিব নালাগে, মই এই ক্ষেত্ৰত আপোনালোকক সহায় কৰিব নোৱাৰিলোঁ, কাৰণ গতিকে এই ক্ষেত্ৰত মোকো যিটো সহায় নকৰিলে সেৱাৰ ফালৰ পৰা, কাৰণ ময়ো যিহেতু পাছ কৰিম বুলি সম্পূৰ্ণ বিশ্বাসত যিটো আছিলোঁ, আপোনালোকেও যিহেতু বিশ্বাসত আছিলে পাছ কৰিম বুলি, যিসকলে ধৰক 3 নম্বৰ 2 নম্বৰ পোৱা নাই, ধৰক তেওঁলোকে ফেইল কৰিছে, তাৰ কাৰোবাৰ 3 নম্বৰ পাব লাগিছিল, 3 নম্বৰ তেওঁ পোৱা নাই, কোনোবাই আকৌ পাছ কৰিও 7-8 নম্বৰ লাভ কৰিছে, গতিকে তেনেকুৱা এটা ৰিজাল্ট লাভ কৰিছে। গতিকে কি ক'ম আৰু, মই এই ক্ষেত্ৰত যিহেতু তেওঁলোকে কেনেধৰণে চাইছে ৰিজাল্ট চিটটো মই ধৰিব পৰা নাই, আজিও মই বিশ্বাসত ল'ব পৰা নাই। যিহেতু আপোনালোকে জানেই যে কুৱেশ্যন বহুকেইটা বিসংগতি আছিলে, আমি যথেষ্ট কুৱেশ্যন দিছিলোঁ, প্ৰায় 20-22টা কুৱেশ্যন দিছিলোঁ, গতিকে তাৰে কেইটা বা বিবেচনা কৰিলে, কিন্তু আজিও আমি গম নাপালোঁ, তদন্ত কমিটিৰ প্ৰতিবেদন যিহেতু আমাক ৰাজহুৱা নকৰিলে, গতিকে কি কৰিছে কি নাই কৰা আমি সেইখিনি আৰু লাগি নাথাকোঁ, কাৰণ তেওঁলোকে যদি দিবলৈ মন থকা হ'লে তেতিয়াহ'লে নিশ্চয় আমাক সেই ৰাজহুৱা কৰিলেহেঁতেন, তেওঁলোকে দিব বিচৰা নাই, গতিকে বেছি এটা লাগিয়ে থাকিব লাভ নহ'ব, কাৰণ এনেকৈয়ে আমাৰ সময়বোৰ গৈ থাকিব, কোনো এটা কাম নহ'ব, ইফালেও নহ'ব সিফালেও নহ'ব, গতিকে আমি মাজত যিহেতু পৰি গ'লোঁ, যিসকলে এই ক্ষেত্ৰত পুনৰ ৰিভাৰ্ছেশ্যনৰ কাৰণে মাত মাতিব বিচাৰে তেওঁলোকে মাত মাতিব পাৰে, মই এই ক্ষেত্ৰত বাধা দিয়া নাই তেওঁলোকক, তেওঁলোকে যিহেতু তেওঁলোকৰ ন্যায় পোৱাটো তেওঁলোকে বিচাৰে, গতিকে মই এই ক্ষেত্ৰত পুনৰবাৰ ন্যায়ৰ কাৰণে মই পুনৰ নাযাওঁ এই ক্ষেত্ৰত, কাৰণ মই স্পষ্ট কৰি দিছোঁ যে মই কাৰো হৈ এতিয়া বৰ্তমান কাবলৈ চেষ্টা নকৰোঁ। যিসকল উত্তীৰ্ণ হৈছে তেওঁলোকক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যিসকল অনুত্তীৰ্ণ হৈছে তেওঁলোকক মই পুনৰবাৰ টেট দি যাতে চাকৰিটো ল'ব পাৰে সেইসকলকে আগত, ধৰক এতিয়া প্ৰত্যেকে যদি চাকৰি পাব এইটো নহয়, পাছ কৰা বহুতে থাকি যাব এই ক্ষেত্ৰত, সেইসকলৰ লগত আপুনিও 2022 চনত টেটত উত্তীৰ্ণ হৈ একেলগে চাকৰি কৰাৰ এটা সুযোগ লাভ কৰিব, তাৰ কাৰণে আপুনি যথেষ্ট কষ্ট কৰিব লাগিব। গতিকে মোৰ ফালৰ পৰা আপোনালোক সকলো শুভেচ্ছা থাকিলে যিসকলে উত্তীৰ্ণ হোৱা নাই, আৰু যিসকল উত্তীৰ্ণ হৈছে তেওঁলোকলৈ মোৰ শুভেচ্ছা থাকিলে। আৰু শেষত মোৰ এটা কথা ক'বলৈ থাকি গৈছে, এই কথাটো মোৰ নক'লেও নহ'ব, কাৰণ মনে যিটো নামানে, কাৰণ তেওঁ
কষ্ট কৰিছিলে। এগৰাকী প্ৰাৰ্থীয়ে মোৰ কাৰণে বন্তি জ্বলাইছিলে, সেই বন্তি গছ যিহেতু নুমাও নুমাও হৈছিলে বুলি কৈছিলে যে আৰু জ্বলিবলৈ চেষ্টা কৰা নাছিলে, গতিকে সেইকাৰণেই এই কথাটো যিহেতু মোৰ মনলৈ আহি থাকে।